চন্দ্ৰযান-3ক লৈ আৰম্ভ হৈছে নতুন বিতৰ্ক। চন্দ্ৰযান-3 সফল হোৱাৰ পিছত সমগ্ৰ বিশ্বই আমাক প্ৰশংসা কৰিছিল, কিন্তু চন্দ্ৰযান-3 নাম শিৱশক্তি ৰখাৰ বাবে সকলোৱে আমাক দেখি হাঁহিছে। এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এক ডাঙৰ খবৰ, চন্দ্ৰৰ মাটিত চন্দ্ৰযান-3 আমাৰ পাছতে গৰ্বিত হৈ পৰিছে দেশবাসী। সমগ্ৰ বিশ্ব আজি ভাৰতৰ প্ৰশংসাত পঞ্চমক। চন্দ্ৰৰ দক্ষিণ মেৰু জয় কৰি পৃথিৱীৰ সকলো দেশতকৈ এটাপ আগুৱাই গৈছে এইবাৰ ভাৰতবৰ্ষ। কিন্তু শনিবাৰে এই সময়ৰ মাজত প্ৰধানমন্ত্ৰী মোদী ইছৰোৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱাৰ পাছতে আৰম্ভ হৈছে আন এক বিতৰ্ক অৰ্থাৎ চৰ্চা। প্ৰধানমন্ত্ৰী মোদীয়ে এই সফল অভিযানৰ বাবে বৈজ্ঞানিক অভিনন্দন জনাবলৈ বাংগালোৰত থকা ইছৰোৰ মুখ্য কাৰ্যালয়লৈ গৈছিল। তাতে প্ৰধানমন্ত্ৰীয়ে ইছৰোৰ চন্দ্ৰযান-3 দায়িত্বত থকা মুখ্য বিজ্ঞানী সোমনাথ হ চন্দ্ৰযান-3 মিছনৰ আটাইকেইজন বিজ্ঞানীসকলক লগ কৰে। তাৰ পৰা তেওঁক বিক্ৰম লেণ্ডিং কৰা পইণ্টৰ নাম দিছে শিৱশক্তি। শিৱশক্তি নামক লৈ এতিয়া আৰম্ভ হৈছে ৰাজনৈতিক বিতৰ্ক। এই শিৱশক্তি নামক লৈ কংগ্ৰেছ নেতা ৰোহিত আলভিয়ে কৰিছে বিশেষ মন্তব্য। কংগ্ৰেছ নেতাগৰাকীয়ে কৈছে যে সমগ্ৰ পৃথিৱীয়ে আমাক প্ৰশংসা কৰিছিল, কিন্তু এই নামৰ পিছত হাঁহিবলৈ ধৰিছে। আমি চন্দ্ৰপৃষ্ঠত স্পৰ্শ কৰিছোঁ, সেয়া অত্যন্ত সুখবৰ। আমি সকলোৱে গৰ্ববোধ কৰিছোঁ, কিন্তু আমি চন্দ্ৰৰ মালিক কেনেকৈ হ'ম? ইয়াৰ উপৰি চন্দ্ৰযান-1 যেতিয়া ভাঙি পৰিছিল, তেতিয়া সেই ঠাইৰ নাম জৱাহৰ পইণ্ট ৰখাৰ কথাও জনাইছিল নেতাগৰাকীয়ে। কংগ্ৰেছ নেতাৰ মন্তব্যক লৈ বিজেপি নেতা শেজাদ পুনৱালাই কয় যে শিৱশক্তি আৰু কিৰংগৰা এই দুই নামেৰে যোগ সূত্ৰ আছে। কংগ্ৰেছ পৰিয়ালতান্ত্ৰিক বিশ্বাসী আৰু বিজেপিয়ে দেশক লৈ আগবাঢ়িব খুজিছে বুলি মন্তব্য। বিক্ৰম লেণ্ডাৰ নামকৰণ কৰা হৈছে বিক্ৰম সাৰাভাইৰ নামেৰে। তাৰ পাছতে কংগ্ৰেছ নেতাগৰাকীয়ে প্ৰত্যুত্তৰ কয় যে জৱাহৰলাল নেহৰুৰ সৈতে প্ৰধানমন্ত্ৰী মোদীৰ তুলনা নহয়। জৱাহৰলাল নেহৰু ইছৰো প্ৰতিষ্ঠা কৰি গৈছে, মোদী কেৱল সকলোতে ৰাজনীতিৰ ৰং লগোৱাত ব্যস্ত হৈ পৰিছে। উল্লেখযোগ্য যে নাম যিয়ে নহওক কিয় সকলোৱে কিন্তু নামতকৈ বিজ্ঞানীৰ সফলতাহে প্ৰশংসা কৰিছে।